চিলা নীলাকাশত সমনীয়াৰ সৈতে উৰোৱাৰ পৰা আৰম্ভ কৰি গীত সৃষ্টিলৈকে চিলাৰ স্থান অপৰিসীম। এই চিলাই আমাক দিয়ে মূৰ তুলি আকাশলৈ চোৱাৰ আনন্দ। ৰং বিৰঙী কাগজেৰে খজোৱা এই চিলাখন যেন কেতিয়াবা কাৰোবাৰ বাবে হৈ পৰে একতাৰ চিনাকি, ৰং ধেমালিৰ চিনাকি, প্ৰেমৰ চিনাকি, আৰু কেতিয়াবা ই হৈ পৰে একো একোটা উৎসৱ। নীলাকাশত মূৰ তুলি চোৱাৰ এক অনাবিল আনন্দ দিয়ে এই চিলাই। আমাৰ শৈশৱৰ স্মৃতিৰ ভঁৰালত এই চিলাৰো আছে বিশেষ স্থান। শৈশৱত মুকলি আকাশৰ তলত একেলগে আকাশলৈ মূৰ তুলি চিলা উৰুৱাই লোৱাৰ আনন্দ যেন এতিয়া নষ্টালজিক। যান্ত্ৰিকতাৰ এই সময়ছোৱাত নীলাকাশত চিলা ৰোৱা দেখিছেনে? ব্যস্ততাপূৰ্ণ জীৱনত আপোনাৰ মোৰ এবাৰ এপলক সময় আছেনে আকাশলৈ মূৰ তুলি চোৱাৰ? হয়তো নাই, কিন্তু পৃথিৱীৰ এটা প্ৰান্তত এই চিলাক লৈ অনুষ্ঠিত হৈছে উৎসৱ। সাতসাগৰ তেৰ নদীৰ সিপাৰে থকা আমেৰিকাৰ চিকাগোত অনুষ্ঠিত হোৱা এই কাইট ফেষ্টিভেলত নীলাকাশত একেলগে হাজাৰ হাজাৰ চিলা উৰোৱাৰ দৃশ্য চাই আহকচোন আমিও এবাৰ উভতি যাওঁ শৈশৱৰ সেই সোণালী দিনলৈ, আৰু কিছু মুহূৰ্তৰ বাবে হ'লেও আমিও হৈ পৰোঁ নষ্টালজিক। আমেরিকার প্রা তৃষ্ণা নেওগর রিপোর্ট, নিউজ নেস্ট। বহাগী উৎসব উদযাপন সমিতি মালয়বাড়িয়ে এইবেলি সগৌরবে পালন করব রূপালী জয়ন্তী বর্ষ। সেই উপলক্ষে চলিত বর্ষর 17 আর 18 মেত মালয় ক্ষেত্রত আয়োজন করা হয়েছে দুদিনিয়া বর্ণাঢ্য কার্যসূচীর। 17 মেৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব চতুৰ্থ অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। ও মোরে চন্দ্রমা তেরি চাঁদনি অঙ্গ জলায়ে। আনহাতে 18 মেৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভঁৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। বোলাও হরি, এ মজা ভালে আছে, একো না, বেয়া নাপাবা, সুধাকে সুধিছো আৰু। ও এনেকে ছোৱালীয়ে হাত দাঙি নিদিবা, কমলা ভনী কলে মনত পৰিবা। আহক মালয়বাড়ীৰ মালয় ক্ষেত্ৰলৈ 17 আৰু 18 মেত, আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুট বুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ
এমএছ সুলেমান মেডিশপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এমএছ সুলেমান মেডিশ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।